অৰিঅ' বিস্কুটৰ পৰা 15 মিনিটতে কেক বনাওঁ আহোঁ। কেকৰ কাৰণে আমাক লাগিব অৰিঅ' বিস্কুটৰ পেকেট, গাখীৰ, ঘিউ বা ৰিফাইন বা বাটাৰ। যিহেতু মোৰ ওচৰত বাটাৰেই আছে, গতিকে মই বাটাৰেই ইউজ কৰিছোঁ। মই কেকটো সৰুকৈ বনাইছোঁ, সেয়ে 10 টকীয়া 3 পেকেট বিস্কুট ব্যৱহাৰ কৰিছোঁ। বিস্কুটখিনি বাতি এটাত উলিয়াই লৈছোঁ। আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে ক্ৰীমখিনি উলিয়াই ল'ব পাৰে। তাৰপিছত বিস্কুটকেইটা ভাঙি এটা ভিজি যাব পৰাকৈ গাখীৰ লৈছোঁ আৰু চামুচ এখনেৰে বিস্কুটকেইটা ভালদৰে ফেটি লৈছোঁ। ইয়াৰ পিছত ষ্টিলৰ বাতি এটাত কেকটো সিজোতে লাগি নধৰিবলৈ ঘিউ লগাই লৈছোঁ। ফেটি লোৱা বিস্কুটখিনি বাতিটোত দি গেছটোত চৰু এটা পাতি তাত আধা কাপ নিমখ দি নিমখখিনিৰ ওপৰতে মই ষ্টিলৰ প্লেট এখন ওলোটাকৈ লৈছোঁ যাতে কেকটো সহজে সিজিব পাৰে। ফেটি থোৱা বিস্কুটখিনিত মই ডাৰ্ক চকলেট ব্যৱহাৰ কৰিছোঁ। যিহেতু মই ডাৰ্ক চকলেট ভাল পাওঁ, সেয়ে মই ডাৰ্ক চকলেট ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যদি বিচাৰে তাত ড্ৰাই ফ্ৰুইটছ আৰু অন্য বেলেগ চকলেট ব্যৱহাৰ কৰিব পাৰে। গেছটো ল' ফ্লেমত দি মই 15 মিনিটৰ বাবে কেকটোৰ ওপৰত এখন ঢাকন দি ৰাখি দিলোঁ। আপোনালোকে মাজে মাজে চাই থাকিব পাৰে যে কেকটো সিজিছে নে নাই। মোৰ কেকটো কিন্তু 15 মিনিটতে হৈ গ'ল। গেছটো বন্ধ কৰি মই অলপ সময়ৰ বাবে চেঁচা হ'ব দিলোঁ যাতে কেকটো ভালদৰে ওলায়। আৰু চেঁচা হোৱাৰ পিছত মই কেকটো ভালদৰে প্লেট এখনত ওলোটাই দিওঁতে মোৰ চকলেট এপিচ এৰি গ'ল। কিন্তু মই আকৌ লগাই ল'লোঁ। তাৰপিছতে কেকটো মই কাটি খাবলৈ চেষ্টা কৰিলোঁ। কেকটো বহুত টেষ্টি হৈছে। আপোনালোকেও যদি খাব বিচাৰে তেনেহ'লে চেষ্টা কৰি চাব পাৰে। আৰু যদিহে মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।